নমস্কার বিন্দু ইনফো ব্লগে পুনৰ নতুন এটা ভিডিঅ লৈ আপোনালোক সকলোকে নমস্কাৰ জনালো অসমৰ বিভিন্ন ঠাইৰ লগতে এই পবিত্ৰ ভাদ মাহত মাজুলীটো চাৰি প্ৰসংগ ৰক্ষা কৰা হৈছে আজি 27 ভাদ এই 27 ভাদত আপোনালোকক সন্ধ্যা প্ৰসংগ ভাগ আপোনালোকক দেখুৱাবলৈ প্ৰয়াস কৰিলোঁ এই সন্ধ্যা প্ৰসংগত সকলোবিলাক ভকতে উলহ মালহৰে আনন্দৰে নাচি বাগি এই প্ৰসংগভাগ কৰিছে দুজনমান ভকতে আনন্দত শিৱ পাৰ্বতীৰ ভাৱৰ নৃত্য দিছে চাওক